গুড মৰ্ণিং এভৰিওৱান। চ' আজি হ'ল ডে টু ডিব্ৰুগড়ত থকা। যোৱাকালি ডিব্ৰুগড় আহি পাইছিলোঁ ৰাতিকৈ, আৰু যিহেতু আমি ইয়াতে ষ্টে কৰিছিলোঁ হোমষ্টেখনতে ডিব্ৰুগড়ৰে, ত' আপোনালোককো কৈছিলোঁ হোমষ্টেখন দেখুৱাম। চ' এয়া ৰাতিপুৱাই উঠিয়ে হোমষ্টেখন দেখাবলৈ লৈছোঁ আপোনালোকক। এয়া হ'ল মৰ্ণিঙৰ পৰিৱেশ, একদম ৰাতিপুৱাই ৰাতিপুৱাই পূৰা ৰ'দ দিছে। আৰু এইখন হৈছে চ' মিনি গাৰ্ডেন আৰু ক'ব পাৰি, একদম ধুনীয়া লাগিছে। আৰু চাৰিওফালে গ্ৰীণ গ্ৰীণ গছ গছনিৰে ভৰি আছে, আৰু ইয়াতে চেয়াৰ আৰু টেবুলো আছে চাহ খোৱাৰ বাবেও। চ' মোৰ মুখখন দেখিতো আপোনালোকে গমেই পাইছে, পূৰা হেপ্পী আৰু হোমষ্টেখনত ষ্টে কৰি পেলাই। চ' হোমষ্টেৰ ৰুমকেইটা ওপৰত আছে, ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰত আছে, আৰু এতিয়া যিহেতু তলত আহি ইয়াত দেখাই আছোঁ। আৰু এটা কথা, ইয়াতে মানে বিয়া বাৰ্থডে এইবোৰো হয়। যোৱাকালি আমি আহি থাকোঁতে বাৰ্থডে পাৰ্টিও হৈ আছিলে ইয়াতে তলতে, ভাল লাগিলে দেখি পেলাই। চ' ভালেই আৰু, চবখিনি ফেচিলিটি দিছে আৰু পূৰা একদম নেচাৰেল জেগা। আৰু যিহেতু মানে অপজিটত টি গাৰ্ডেন এখন আছে, আৰু বাকী ৰুমকেইটাতো আপোনালোকক দেখুৱামেই, দেখি পেলাই আপোনালোকে মানে গমেই পাব। আৰু আমাৰো মানে আমাৰ ৰিভিউটো কৈছোঁ আৰু, বিৰাটেই ভাল লাগিলে, পূৰা একদম ঘৰুৱা পৰিৱেশ, একদম পিচ আছে আৰু। চ' ভাল লাগিছে আহি পেলাই। আৰু আপোনালোকো যদি ইয়াৰে হয় কেতিয়াবা আহিব ফুৰিব, ভাল পাব। আৰু যদি আপোনালোকে গুৱাহাটীৰ পৰা আহি আছে বা লোৱাৰ আছামৰ পৰাই হওক বা মিড আছামৰ পৰাই আহে, দেন ডিব্ৰুগড়ত ফুৰিব মানে, তো ইয়াতে এইখন হোমষ্টেতে আপোনালোকে আহিব পাৰে। যিহেতু আমি ইয়াত দুদিন আছোঁ, দুদিনৰ কাৰণে আহিছোঁ, ডিব্ৰুগড়ত থাকিম। আৰু যোৱাকালি ফাৰ্ষ্ট ডে আছিলে, তো থাকি বিৰাটেই ভাল লাগিলে, সেইকাৰণে ভাবিলোঁ আপোনালোককো কওঁ। চ' এতিয়া গৈ আছোঁ ওপৰৰ ৰুম দুটা দেখাবলৈ, যিহেতু আমি দুটা ৰুম লৈছিলোঁ, গ'ল্ড ৰুম এটা আৰু হোৱাইট ৰুম এটা দুদিনৰ বাবে। চ' ব'লক এতিয়া ওপৰলৈ যাওঁ আৰু দেখুৱাওঁ আপোনালোকক। পিছে আৰু এটা কথা নটিচ কৰিছে নে নাই, মই হোৱাইট আৰু গ'ল্ডেন মানে পিন্ধি আছোঁ, যিহেতু আমাৰ ৰুম দুটা হোৱাইট আৰু গ'ল্ডৰ হয়। চ' মই ড্ৰেছটো পূৰা মিলি গৈছে আৰু, নজনাকৈ হৈ গ'ল আৰু। মানে এতিয়া মই এডিট কৰি আছোঁ, ভইচ অভাৰ দি থাকোঁতে মোৰ মানে মনত পৰিলে আৰু, সেইবাবে আপোনালোককো কৈ দিলোঁ। চ' আহি পালোঁ ফাৰ্ষ্ট ফ্ল'ৰত, আৰু ইয়াতে এইখিনি হৈছে ছিটিং এৰিয়া, আৰু ইয়াত লিখা আছে হোমষ্টে বাই দ্য টি গাৰ্ডেন ডিব্ৰুগড়। অকণমান ইয়াতেও বহি দিছোঁ। আৰু ইয়াতে মই এটা বস্তু নটিচ কৰিছোঁ, মানে চব বস্তুবোৰ ইউনিক ইউনিক হয়, এয়া আপোনালোকে চাব পাৰে, পিলো আৰু বহুত কিবা কিবি আছে। চ' গাইজ, এতিয়া আমাৰ ৰুমটো আপোনালোকক দেখুৱাম, আমি য'ত ৰাতি আছিলোঁ, ষ্টে কৰিছিলোঁ, আৰু গ'ল্ড ৰুম হয়। চ' ব'লক এতিয়া গ'ল্ড ৰুম আপোনালোকে চাব পাৰে, চবখিনি গ'ল্ড গ'ল্ড গ'ল্ড। এয়া এচিটো দেখিব পাৰে গ'ল্ড, দেন ইয়াৰ বিছনাখনটো গ'ল্ডে, বাকী ইয়াৰ মেনুখনো আপোনালোকে চাব পাৰে, একদম ইউনিক। এনেকে থালত থালত দিছে আলমাৰি, এখন মিৰৰ, এইখনো পুৰা গ'ল্ডতে। আৰু এইখন হৈছে গ'ল্ড চেয়াৰ, লগতে এইখন টি টেবুলখন চাব পাৰে, পুৰা মানে ক্লক এটা হয় আৰু, চলি আছে ক্লকটো বাৰু, টাইমটো ইয়াত দেখিছে। এইটো চাইডে সুইমিং পুল এটা আছে, মই দেখুৱাই আছোঁ, বাট ওপৰত কাম চলি থকাৰ বাবে মানে অলপ সুইমিং পুলটো হেৰি হৈছে। ওপৰত কাম চলি থকাৰ বাবে অকণমান লেতেৰা হৈছে, বাট দুদিন পিছত ভাল হৈ যাব, বাট আমি আৰু ষ্টে যিহেতু নকৰোঁ, আজিও আজি শেষ কৰি আৰু কালি ৰিটাৰ্ণ হ'লে, চ' একো নাই আৰু। বাকী এইটো চাইডে আপোনালোকক দেখুৱাই আছে। চ' আমাৰ ৰুমৰ ছাইডতে সৰু এখন বেলকনিও আছে, ইয়াতে চেয়াৰবোৰ দিয়া আছে, বহি পেলাই চাহ এইবোৰ খাব পাৰি। আৰু এয়া চাব পাৰে তামোলৰ গছ, আৰু ইয়াৰ লগতে পাণো আছে। চ' আপোনালোকে
আপোনালোকে এইখিনি অৰ্ডাৰ চাওকচোন গাইজ, কি ধুনীয়া ন, ইয়াৰ ড্ৰেছিং আছে ধুনীয়া, ডাঙৰ কাপোৰ ফ্ৰেম এখন ধুনীয়া ন। চ' এতিয়া এইখিনিত কি হ'ব পাৰে ভাবকচোন, মই এটা বস্তু দেখাইছোঁ আহক। এই ফটো ফ্ৰেমখন মই এনেকৈ বিচাৰি দিছোঁ, এয়া হ'ল বাথৰুম। আহক, এয়া ডাঙৰকৈ বাথটাব, এয়া গোল্ড ৰুমত গোল্ড চেণ্ডেলো আছে, আৰু এয়া মিনি ফ্ৰিজো আছে। আৰু এইখন হৈছে মেইন ডোৰখন, এইখনৰ পৰা গোল্ডতে বনোৱা। তাৰপিছত এয়া ব্ৰেকফাষ্ট দিলে, তো আমি ধুনীয়াকৈ ব্ৰেকফাষ্টটো কৰি ললোঁ। আৰু এইখিনি এৰিয়া হৈছে ডাইনিং প্লাছ ড্ৰয়িং ৰুম, ইয়াতে আপোনালোকে বহিব পাৰে হোমষ্টেৰ। তাৰপিছত নেক্সট এতিয়া আপোনালোকক আমাৰ ছেকেণ্ড ৰুমটো দেখুৱাবলৈ গৈ আছোঁ, হোৱাইট ৰুম। আৰু এয়া এনেকৈ চিৰি দিয়া আছে, ওপৰতো পিংক আৰু ৰেড কালাৰৰ ৰুম আছে। চ' ইয়াতে পূৰা থিমত ৰুমকেইটা বনাইছে, যেনেকৈ গ'ল্ড ৰুম, য়েল্ল' ৰুম, গ্ৰীণ ৰুম, ব্লেক ৰুম, পিংক ৰুম, ৰেড ৰুম এনেকৈ আছে। আৰু এইটো হৈছে আমাৰ ছেকেণ্ড ৰুম, হোৱাইট ৰুম। চ' বাকী ৰুমকেইটাত যিহেতু মানুহ আছে, ফিল আপ হৈ আছে, চ' সেইকাৰণে দেখুৱাবলৈ নহ'ল। চ' আমাৰ দুটা ৰুমে দেখুৱাই দিছোঁ আৰু। অঁ, ডাইনিং টেবুলতে হ'ব নেকি? আৰু ইয়াতে যিহেতু এইটো হোৱাইট ৰুম হয়, চ' হোৱাইটে হয়, হোৱাইটে হোৱাইট আৰু একদম। অঁ অঁ দে, অঁ ভাল লাগিছে। বাথৰুমটো দেখাই দিছো যিহেতু তাত সেইটো বাথৰুমটো মজা আছিলে, চ' দেখুৱাব লগা হ'ল, নহ'লেতো বাথৰুম নেদেখুৱাই মই। বাট এইটো চিম্পলে হয়, চ' এখেত হৈছে অ'নাৰ আংকলজনৰ মাক, আৰু যিহেতু আংকল নাছিলে কিবা কামত গুৱাহাটীত যাবলগীয়া হ'ল, চ' লগ নাপালোঁ, সেইকাৰণে আইতাজনীৰ লগতে আহি কথা পাতিলোঁ ঘৰত। মোৰ নাম লীলা বৰুৱা, স্কুলতে আমাৰ মানে ঘৰ, ল'ৰা আৰু মই থাকোঁ লগতে, বোৱাৰীও আহে মাজে মাজে গুৱাহাটীত চাকৰি কৰে তাই। এতিয়া ইটো বাহিৰলৈ গৈয়ে থাকে, আমাৰ ওপৰত আছে সিহঁতি, ল'ৰাকেইটাই পূৰা চলায় আৰু, মেনেজাৰ আছে, বাকী কৰ্মকৰ্তা কেইবাটাও আছে, মানে ছজন মানে ছয় সাতজনেই হ'ব, সৰা মোচাৰ পৰা চব বিচনাপতি পৰাৰ পৰা চব তেনেকৈ তাহাঁতি মানে আছে আৰু, ভাল আকুতি পাতাকে থাকে আৰু তাহাঁতি আৰু। মই তেনেকৈ মানে নাচ এনেই ওপৰত কেতিয়াবা যাওঁ আৰু, ল'ৰাই চাই থাকে আৰু, তাৰপৰা এনেই কিবা এটা বেয়া দেখিলে, লেতেৰা দেখিলে কৈ দিওঁ তাহাঁতক, তাহাঁতক কওঁ, তাহাঁতি তেতিয়া আৰু শুনে আৰু কথা। আৰু তাৰপৰা মানুহ আহে, বহুত মানুহ আহে, প্ৰথম আহি আৰম্ভটো মানে এইটো মানে 15 চনত ষ্টাৰ্ট হৈছে,
You put care light at a kidney and say, and again, dear, be son of a man, and you go in a quarter more. I do. Then again, they get by the woman who murdered a lot of kind. And a ballet, I say, well, I him joke up on our back of a little. Then I guess you'll be so. I was a lile headroom get up a hill, and I do take a tinda hole, I was a pasta hole, a dear sort of hole. I find a game, and my head, my girl power head for an hour boat ahead. I was a G. অসমীয়া খোৱা খোৱা বিচাৰে মই দিওঁ আৰু এনেকুৱা বৰৰ টেঙা নৰসিংহ তৰকাৰী অমিতাৰ খাৰ তাৰপৰা মানিমুনি এনেকৈ বুলি চবখিনি বনাই পেলাই মই মানে দিওঁ আৰু খাই ভাল পায় তাৰপিছতে আকৌ আহিম বুলি কৈ যায় ভাল লাগে শুনি মানুহখিনিও অন্ততে লগ পাওঁ সেইটোও ভাল লাগে মোৰো ভাল লাগে ঘৰখনো বোলে চলি থাকে তাকে ভাল ভাল লাগে মানুহবোৰ আহিলে বৰ ভাল লাগে গধূলি ভৰ্তি হৈ যায় আৰু দিনতো অকণ ফুটি পেলাই সিহঁতি থাকে ল'ৰাবোৰে বাৰ্থডে হৈছে ৰিং চিৰিমণি হয় সৰু সুৰাকৈ বিয়াও হৈছে বাহিৰতে বিয়া মানে ফুটি লাগে আমিও চাওঁ এনেকৈ আৰু কেইবাখনো হৈছে বিয়া বিয়া হৈছে বাৰ্থডেও বেছ ডাঙৰকৈ পাতে আহে যোৱাকালি এখন বাৰ্থডে আছে তো গাইজ কেনেকুৱা লাগিলে আপোনালোকে জনাব গোল্ডেন ৰুম এটা দেখুৱালোঁ আৰু এটা আছিলে হোৱাইট ৰুম চ' দুটা ৰুম আমি লৈছিলোঁ বাকী ডাইনিং ৰুম আৰু তলৰ মানে গাৰ্ডেন পাৰ্ক এৰিয়াখিনি কেনেকুৱা লাগিলে ক'ব চ' নেক্সট লগ পাই আছোঁ নতুন এটা ব্লগত যিহেতু আপাৰ আসামতে আছোঁ ডিব্ৰুগড়ত আৰু ডিব্ৰুগড়তো দুটামান জেগাত ফুৰিবলৈ গৈছিলোঁ তাৰেও ব্লগ আহি আছে নেক্সট আকৌ দুটামান জেগাত যাম তো তাৰো ব্লগ মই বনাই দেখুৱাম আপোনালোকক চ' চাই থাকিব মোৰ ভিডিঅ'বোৰ আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি দিব দেই